Hi guys, welcome back to my YouTube channel. My YouTube channel is apnalko hokoluke swagatam janaisu. Aji nunu aru moi goi asu photo shoot koriboloi aru ki korim hokolu dekham aru sai thakiba apnaluke mor video tu aru bhal location eta bisarim boli bhabisu photo shoot koriboloi nahole ghorote korim ge no. So guys, today I am final logo tahi golu. Hey, phale saok nunu style kori le nunu. Aru moyu. Keni kala kise guys kobode. Hey, phale mahotor ghorote I am style kori bola ahi loge aru. Location to dunia hoy yat. Apna loge sabo photo mari bol jam etia. Ami etia ulai ahi lu. Aru etia photo keta man mari lom. No. Hey, phale sa. So, guys, এতিয়া photo shoot করা হৈ গল হেফালে ভন্টিয়ে আমাক ফটো খুচি দিছিল আৰু আমি এতিয়া যাওঁগে ঘৰলৈ ড্ৰেছবোৰ চেঞ্জ কৰি লওঁগে এফালে গৰম লাগিছে বুলি নুনুয়ে আমনি পাইছে এফালে ফটো মৰা হৈ গল আৰু এতিয়া ড্ৰেছবোৰ চেঞ্জ কৰি মেলি ঘৰলৈকে যাওঁগে আৰু মাহতৰ ঘৰতে ফটো শ্বুট কৰিবলৈ আহিলু আৰু চাই থাকিব আপোনালোকে কেনেকুৱা হল কব কমেন্ট কৰিব আৰু ভিডিওটো লাইক শেয়ার সাবস্ক্রাইব কৰি দিব দে ইয়া গৈ আছে আমি স্কুটিৰা আৰু আজো গলি বেবলিংগি এক প্লেট টুকাজা মোটা মোটা সমোসা পিছে পিছে আহি পালো মাহিহতৰ ঘৰলৈ হেফালে নুনুয়ে আইতাকৰ ঘৰত হোমাই গৈছে হেফালে যাওক আৰু এইখন আমাৰ মাহিৰ ঘৰ আৰু আজি মহাৰ বছৰিকিয়া কীৰ্তন কৰিছে মহাৰ 3 বছৰ হল আজি এখানে হোমা নাই গাইছ এতিয়া ঘৰ আহি পালো আৰু ঘৰৰ কামবোৰ সকলোবোৰ এতিয়া কৰি লব লাগিব দি বই মন যোৱা নাই ন বজাই ল'লো বস্তা এফালে বাবাই স্কুটিত লৈ গৈছে বস্তাবোৰ ধান বস্তাবোৰ এতিয়া মিললৈ গৈ আছো ধান কুন্দি বলৈ আকৌ মিলত আহিছো এফালে Mill too. Aru mill ati start koi bol. Aru moor ati thaan kunda hua nai. Aitu gaur buari keta kundi ase. Mo ati akuma rokhiya su. Tasa olap deri moor tu kundi di bo. Ekhale amar thaan tu ati tingor boralu. Babai boray ase. Babu boray de. So guys, এতিয়া মিলৰ পৰা আহি মেলি হাত মুখবোৰ ধুই অকমান এনেকৈ বহি আছো আৰু এতিয়া ৰাতিৰ কামবোৰ কৰিব আছে কাম মানে কি ভাত পানী বনোৱা হেবোৰ আৰু মোৰ ভিডিওটো কেনে পালে কব লাইক শেয়ার সাবস্ক্রাইব কৰি দিব বাই বাই